চাকিৰা আহিব বকুল তললৈ। ৰচনা বিনয় কৃষ্ণ তামুলী ফুকন, পাঠ শ্যামল চমুৱাৰ। চাকিৰা, তই বকুল তললৈ আহিবি। বিয়পি পৰিছিল খবৰ বনজুইৰ দৰে, ইখন সিখন হাতোখন গাঁও। তই আহিবি বুলি আয়ে ভাজিছিল বৰা ধানৰ হুৰুম, জেতুকা বোলাইছিল গাঁৱৰ গাভৰু জাকে। তোৰ সতে এপাক কঁকাল ভাঙি নচাৰ হেঁপাহত ধোঁৱা চাঙত তুলি থোৱা ঢোলৰ খোলাটো দি আহিছিল মুচিয়াৰক ৰংমন ককাইদেৱে। ন চাউনি চোৱাবলৈ ওজা ঢোলৰ বতাহে বতাহে বিয়পি পৰিছিল, চাকিৰা আহিব, চাকিৰা আহিব বকুল তলৰ বিহুলৈ। গাঁৱৰ ডেকাজুমে চিকুনাই বকুলৰ তল পাৰিছিল দলিচা তোৰ বাবে। চাকিৰা, বকুল তলতচোন কোনোবা বহিৰাগতই তৰিছে তম্বু দেখুৱাবলৈ অৰ্থ গৰ্বৰ যাদু খেলা। সেই বুলিয়েই তই ককাইদেউক কিয় লগাই দিলি সিহঁতৰ কথা? তেওঁ যে বৰ খঙাল। স্বাধীনতাৰ সূৰ্য বিচাৰি যোৱা ককাইদেউজনৰ যদি খং উঠে আৰু জ্বলাই দিয়ে বকুলৰ তল, বহিৰাগতৰ তামি ঘৰা, লেৰেলি নাযাবনে তাৰ তাপত আমাৰ হেঁপাহৰ বকুল? চাকিৰা, তইতো দেখা নাই লক্ষী পথাৰৰ আৰ্তনাদ, পোৱা নাই চৰাই পুঙৰ বাতৰি। তোৰ ককাইদেউক বিচাৰি যদি আকৌ আহে কিহত, সাৰ পাই চিঞৰিব এবাৰ ভনীমাই ৰাতমাই আকৌ। চাকিৰাও, নেলাগে মাতিব তোৰ সূৰ্য সন্ধানী ককাইদেউক। তই আমাৰ বুকুত আছ আৰু তোৰ লগত আছে জেতুকা বুলিয়া বুকু ৰুচা। চাকিৰা, নাখিব লাগিব দুষ্কৃতি সুন্দৰৰ মন্ত্ৰ আওৰাই। নেলাগে দে থক খঙাল ককাইদেউক মাতিব। তই আছচোন আমাৰ হিয়াই হিয়াই।